এবাৰ ঢিঙত ড্ৰাগ সৰবৰাহকাৰী আৰু সেৱনকাৰীৰ বিৰুদ্ধে ওলাই আহিল এখন গাঁৱৰ ৰাইজ আৰু গাঁওখনৰ নাম হৈছে নামদুমদুমীয়া সত্ৰ। গাঁওখনত ড্ৰাগছ মদ ভাং আদি নিচাজাতীয় দ্ৰব্য বিক্ৰী আৰু সেৱন কৰিলে ৰাইজে কৰিব সমাজৰ পৰা এঘৰীয়া। ঢিঙৰ নামদুমদুমীয়া সত্ৰ গাঁওখনৰ ৰাইজে নিশা সমদল উলিয়াই মাইক যোগে শেষ সকিয়নি প্ৰদান কৰিছে ড্ৰাগছ সৰবৰাহকাৰী আৰু সেৱনকাৰীক। সত্যটি নাম ধরে আনুষ্ঠানিক সভার নির্দেশ মর্মে সিদ্ধান্ত লওয়া হয়। যে সকল ব্যক্তিয়ে এই নাম দুমদুমীয়া সত্রত আজিৰে পৰা কোনো ধরনের মুখমুক্ত বস্তু দেখা চিনা করব মুখত ঢিঙৰ নামদুমদুমীয়া সত্ৰৰ যুৱকসকল আসক্ত হৈ পৰিছে মাৰাত্মক ড্ৰাগছৰ প্ৰতি আৰু সেয়ে নামদুমদুমীয়া সত্ৰৰ পৰা 14টাকৈ নামঘৰৰ ভকত বৈষ্ণৱে একত্ৰিত হৈ ৰাজহুৱা সিদ্ধান্ত লৈ এই কঠোৰ স্থিতি গ্ৰহণ কৰিবলৈ বাধ্য হৈছে আৰু ইয়াত ঢিং আৰক্ষীয়েও ৰাইজৰ লগত সহযোগিতা আগবঢ়াইছে আৰু এইধৰণেই ঢিঙৰ নামদুমদুমীয়া সত্ৰ নামৰ গাঁওখনৰ গাঁওবাসী ড্ৰাগছ আৰু অন্যান্য নিচাজাতীয় সামগ্ৰী বিক্ৰী আৰু সেৱনৰ বিৰোধিতা কৰি সমদল উলিয়াই এইধৰণে গাঁৱৰ ইমূৰৰ পৰা সিমূৰলৈ মাইক যোগে সেই সকিয়নি প্ৰদান কৰিছে ড্ৰাগছ সৰবৰাহকাৰী আৰু সেৱনকাৰীসকলক। আৰু যদি কোনোবাই নিচাজাতীয় দ্ৰব্য বিক্ৰী আৰু সেৱন কৰে তেন্তে ৰাইজে সমাজৰ পৰা এঘৰীয়া কৰিব বুলি এক প্ৰকাৰৰ সেই সকিয়নি প্ৰদান কৰিছে গাঁওবাসী আৰু গাঁওবাসীৰ লগত ঢিং আৰক্ষীয়েও সহায় সহযোগিতা আগবঢ়াইছে এই ক্ষেত্ৰত। শুনাইছোঁ যে তেওঁলোকে তেওঁলোকৰ যি দলীয় আদৰ্শমতে তেওঁলোকৰ আদৰ্শমতে যি কাম কৰে তেওঁলোকক কৰক, আমাৰ তাত আপত্তি নাই। কিন্তু তেওঁলোকে মূলতে যিখিনি কাম কৰিব লাগে সেইখিনি কামত আমাৰ গভৰ্ণমেণ্টখনে আমাৰ চৰকাৰখনে গুৰুত্ব দিয়াটো আমি অতি প্ৰয়োজনীয় বুলি ভাবোঁ, যে যিখিনিৰ পৰা আমাৰ উঠি অহা চামটো এটা অসুৰক্ষিত এটা দিশত যাতে গুচি নাযায়, যাতে আমাৰ নৱপ্ৰজন্মৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে যাতে এটা বেয়া দিশত গতি নকৰে, এখন বেয়া সমাজ যাতে পিছত ভুগিব লগা নহয়, এখন বেয়া সমাজত যাতে তেওঁলোক থাকিব লগা নহয়, সেই ক্ষেত্ৰত আমাৰ চৰকাৰখনে আমাৰ পৌৰ নিগম আছে, আমাৰ পৌৰসভা আছে, আমাৰ সকলোখিনিকে আমি অনুৰোধ জনাইছোঁ ইয়াৰ পৰা আপোনালোকে তাৎক্ষণিকভাৱে আইনীভাৱে হওক তাৎক্ষণিকভাৱে অতি সোনকালে বিহিত ব্যৱস্থা লওক। আমি ইয়াৰ পৰা আমাৰ ৰাইজে আমি অনুৰোধ জনাইছোঁ। ঢিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট, এনিটাইম 24।